Modi hatao desh bachao likhi dekhor pradhanmantri Narendra Modir biruddhe postaring kore sape deobare mohanogorit akosmat postaring kore protibad khabyosto korele aam aadmi party apor ei karjok dhikkar dese BJP Modi hatao desh bachao Modi biruddhe postare bhorise Guwahati Modi biruddhe postare protibad khabyosto korise aam aadmi party Arvind Kejriwal netritadhin Aam Aadmi Party deobare akosmate Guwahatir bibhinno sthanot pradhanmantrir biruddhe postaring kore dekhor pradhanmantri Narendra Modir nam nulwakoi Modi hatao desh bachao boli likhi Aam Aadmi Party Guwahatir bibhinno prantot postaring kore ei khondorbot apor jubo neta hokolor dabi Narendra Modir hatot surakkhito nohoy desh মানে কষ্ট হইছে আমার রাইজর এই কষ্ট অতিষ্ঠ হয় আমি এটাই কথা কব বিচাৰু যে মোদি হাতাও দেশ বসাও বিপরীতে আপর প্রতিবাদক ধিক্কার দিছে শাসকীয় বিজেপি দলে ওয়ালট পোস্টারিং করিলে নির্বাচনত জয় হব নোৱাৰিব বুলি কৈ আপক কথাক্য করে বিজেপি বিধায়কে কোনোবা দলে যদি তেনেকাখন পোস্টারিং করে পোস্টারিংৰে যদি নির্বাচন তেওঁলোকে জিকি হম বুলি ভাবে পোস্টারিং করাত কৈ তেওঁ ওয়ালট পোস্টারিং করাত কৈ মানুহৰ হৃদয়ত প্ৰস্তাৱ কৰক মানুহৰ হৃদয়ত সোমাই গৈ বাস্তৱত তেওঁলোকে আখনখন গ্ৰহণ কৰিব সৰ্বসাধাৰণ ৰাইজৰ আখনত তেওঁলোক মানে হৃদয়ত তেওঁলোক বহাব কৰক তেতিয়া তেওঁলোকে সাকসেছ হ'ব তেওঁলোকে ৱালত পাথৰৰ ৱালত তেওঁলোকে লিখি লাভ নাই মানে ভাৰতীয় জনতা পাৰ্টি মানুহৰ হৃদয়ত প্ৰস্তাৱ কৰিছে এই প্ৰস্তাৱ আৰু সহজতে মুচিব নোৱাৰে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনেদৰে Modi biruddhe postarere votarore drishti akorkhonor chesta korise Aam Aadmi Party. Bipul Barman report News 18 Assam Northeast. Anphale Aam Aadmi Party BJP biruddhe ei postaringok loi protikriya byakto korise Assamor Mukhyamantri goraki. Assamot ene dol asene nai nirbachonor pasothe gom poa jabo. Kejriwale eketa bhashone hokolute diye boliu kotakkhyo korise Mukhyamantri Dr. Hemanta Biswa Sarma. Ene enekua je mal Aam Aadmi Party Guwahati bibhinno sthanot মই যে এনেকুৱা এবিলাক যে পাৰ্টি আছে মই নামেই শুনা নাই অসমত এতিয়ালৈকে পোষ্টাৰটো সবেই লগাব পাৰে কিন্তু এনেকুৱা যে মাল আছে অসমত আমি নাজানো এতিয়ালৈকে যেতিয়া কিবাটো থাকিব লাগিব মই আছো নাম শুনিছো যুৱ ছাত্ৰ পৰিষদৰ নাম শুনিছো এইটো বস্তু ক'ৰ পৰা আছে মই নাজানো এতিয়ালৈকে ইলেকশ্যনৰ ৰিজাল্ট টিজাল্ট দিয়ক তাৰ পিছতে গম পাম এইটো কি বস্তু আমে নে খাছে নে আপে এবিলাক এতিয়ালৈকে আপোনালোকৰ খাদ্য হৈ আছে আমাৰ খাদ্য হোৱাগৈ নাই এবিলাক এতিয়ালৈকে সাংবাদিকৰ খাদ্য এতিয়ালৈকে ইমান কেইটা ইলেকশ্যন হৈ গল কোনেও শুনাই নাই নাম আপোনালোকে নিজে নিজে একোটা খাদ্য বনাই তাক মুচুকি মৰহি তাক কিবা কিবি বনাই দিয়ে